हेलो गाइस नमस्कार সকলোকে এটা বহুত দুখ খবৰ নিউজত দিয়ে আছে আমাৰ মাজত জুবিন দা নাই বুলি হঠাতে ফেসবুকটো চাই থাকোতে পালো নিউজ এটা এনেকুৱা ঘটনা আছে বুলি জুবিন দা নাই বুলি মই নিউজটো সম্পূৰ্ণকৈ চাব নোৱাৰিলো বাৰু তেনেকুৱা মোৰ মিটা বক্সত জুই লাগি গল কাৰেণ্টত তাপা বন কৰি পেলা মালিকলৈ ফোন কৰিলো কাৰেণ্টত জুই লাগিলে বুলি পায় মানে মালিকে ইলেক্ট্ৰিচিয়ানলৈ ফোন কৰিলো আহিলে পায় মানে 3 ঘণ্টা 4 ঘণ্টা যোৱাত কাৰেণ্টটো ঠিক হ'ল তাপা চালো ইউটিউবত চালো হিন্দীটো আহিছে অসমীয়াটো আহিছে ইংলিছতো আহিছে কি কম বহুত মনটো দুখ লাগিছে ভবা নাছিলো যে হঠাতে এনেকুৱা এটা খবৰ আমি অসমবাসীয়ে পাম বা শুনিম বুলি কিন্তু কি কইম নিয়তি নিষ্ঠু কাও হাতত নাই জন্ম মৃত্যু বিবাহ তেওঁ লগ পোৱা নাই বাৰু ডাইৰেক্ট ফেস টু ফেস কিন্তু আমাৰ তাত গোগামুখত 2012 চনত ফাংচন পাতিছিল তেতিয়া দেখিছো কিন্তু তেওঁ গান ভাষাই বুজাব পৰা নাই মানে মুআজি দুখে দুখ বজাৰলৈ গলো এটা পইচা দিম বুলি কলে পইচাও নিদিলে ফোন কৰি মেছেজ কৰি ভাগৰিলো আকৌ এতিয়াও এটো খবৰ পালো এটা মানে পৰিয়ালৰ মানুহ যদিও এনেকুৱা হয় ইমান দুখ নালাগে বা নালাগিব পায় কিন্তু জুবিন গাক দা আমাৰ মাজত নোহোৱা পা মানে বহুত দুখ লাগিছে কি কইম তেওঁ যতে আছে ভালকে থাকক তাৰে কামনা কৰিছো তেওঁ সদায় আমাৰ অসমীয়া মাজত অমৰ হৈ থাকিব তেওঁ গান পায় গান শুনো তেওঁ দুখৰ গান প্ৰেমৰ গান বা তেওঁ যি গান শুনিব মন যায় সেই গানটোৱে পাওঁ আমি অন্য শিল্পী বিলাকৰ মাজত আমি নাপাওঁ 40 গান গাইছে বুলি কৈছে বহুত দিলে আৰু পাবলগীয়া থাকিলে বা আমি কিন্তু অতি কম সময়তে গুছি গল সিঙ্গাপুৰত কোনে নিছে কি হল হেটো নাজানিব যেটো নিউজত পাছো হেটো এটা মানে ভাষা মানে এটা বুজাব পৰা নাই যে এতিয়াও জুবিন দা যে আমাৰ মাজত আছে ভাল হ'ব মানে এটো কোনো পধ্যে মানে মানি লব পৰা নাই মানে তেওঁ সুস্থ হ'ব কিন্তু লাষ্টত গোটে নিউজ বিলাক সোৱা বিলাক ফাইনেলটো পালো যে জুবিন দা আমাৰ মাজত নাই বুলি কিন্তু বহুত দুখ লাগিছে আমি এটা ষ্টেটাস লগাইবা তেনেকুৱা কৰি পেলা কি কৰিম কিন্তু মনৰ কথাবিলাক কৈছো আপোনালোকক আমাৰ অসমীয়া এটা আপুৰুগীয়া সম্পদ বা নক্ষত্ৰ নিচিনা এটা আমি হেৰুৱালো কা দুখত কি কাৰণত হ'ল হেতু মই ইমান কবলৈ নাযাওঁ কিন্তু আমি আৰু এনেকুৱা শিল্পী আমি হয়তো পাম না পাম কোনো ঠিকনা নাই আমি হৰুৰ পৰা যেতিয়া 2005 চন জন্মনি অঞ্জনা ৰাংঢালী এনেকুৱা গান বিলাক শুনিয়ে তেওঁ গান শুনিয়ে ডাঙৰ হলো ওম শান্তি জুবিন গাক আপুনি যতে আছে ভালকে থাকক আৰু আমাৰ মাজত বা মোৰ মাজত সদায় থাকিব অমৰ হৈ থাকিব জয় জুবিন দা থ্যাংক ইউ